students. Today we are going to discuss a very important topic of English grammar, which is tense. Ete yaswa ketaman moi sentence likhisu. I write this letter to my friend. I wrote a letter to my mother. I shall write a letter to my father tomorrow. E gutei keta sentence alop difference ase sentence te. It is what I write this letter to my friend. Yat ekhon letter likhar kotha kua hoise to my friend. Mor ejon bondhuloi moi ekhon letter likhisu. I wrote a letter to my mother. E sentence tut ki kua hoise moi mor maloi ekhon letter likhilu. I shall write a letter to my father tomorrow. E sentence tut ki bujaise moi kailoi mor deutaloi ekhon chithi likhim. এই গোটেইকেইটা চেণ্টেন্সতে চিঠি লিখাৰ কথা কোৱা হৈছে কিন্তু চিঠি লিখাৰ টাইমিংটো বেলেগ বেলেগ মোৰ ফ্ৰেণ্ডলৈ মই চিঠি লিখিছোঁ মোৰ মালৈ মই চিঠি লিখিলোঁ আৰু মোৰ দেউতালৈ মই চিঠি লিখিম অৰ্থাৎ এটা কাম অলৰেডি হৈ গ'ল এটা কাম হৈছে আৰু এটা কাম আগলৈ হ'ব যিটো এতিয়াও হোৱা নাই গতিকে এই বস্তুটোৱে কি বুজাইছে ইয়াতে ৰাইটটো কি হয় এটা ইয়াত আমি গোটেইকেইটাতে ৰাইট ইউজ কৰিছোঁ ৰাইটটো এটা হৈছে ভাৰ্ব কিন্তু ৰাইট ৱৰ্ডটো বেলেগ বেলেগ চেণ্টেন্সত মই বেলেগকৈ ইউজ কৰিছোঁ ইয়াত লিখিছোঁ ৰাইট ইয়াত লিখিছোঁ ৰোট ইয়াত লিখিছোঁ শ্বেল ৰাইট অৰ্থাৎ ক্ৰিয়াৰ কাল বুজাবৰ কাৰণে আমি কি কৰিছোঁ গোটেইকেইটা চেণ্টেন্সত আমি ভাৰ্বৰ ফৰ্মবিলাক চেঞ্জ কৰিছোঁ অৰ্থাৎ ইয়াত কি বুজাইছে বৰ্তমানৰ কথা বুজাইছে অৰ্থাৎ প্ৰেজেণ্টৰ কথা কৈছে ইয়াত অতীতৰ কথা কৈছে অৰ্থাৎ ৰোট মানে পাষ্টত বুজাইছে আৰু ইয়াত শ্বেল ৰাইটে ফিউচাৰৰ কথা বুজাইছে অৰ্থাৎ ভৱিষ্যতে হ'ব লগা কাম এটাৰ কথা বুজাইছে গতিকে যেতিয়া আমি এটা ভাৰ্ব কেতিয়া হৈছে এটা ভাৰ্ব মানে আচলতে এটা কাম কেতিয়া হৈছে তাৰ টাইমিংটো বুজাওঁ তেতিয়াই আমি সেইবিলাকক কি বুলি কওঁ টেন্স বুলি কওঁ অৰ্থাৎ টেন্সে কি বুজায় এটা ক্ৰিয়াৰ কাল বুজায় অৰ্থাৎ ভাৰ্ব এটাৰ টাইমিং বুজায় টেন্স মানে আমি টাইমিং বুলি ক'ব পাৰোঁ কিহৰ টাইমিং এটা ভাৰ্বৰ টাইমিং সেই ভাৰ্বটো অৰ্থাৎ কামটো কেতিয়া হৈছে আমি সেইটো বুজাবৰ কাৰণে আমি কি ইউজ কৰোঁ টেন্স ইউজ কৰোঁ ইয়াত আমি ফাৰ্ষ্ট চেণ্টেন্সটো কি বুলি ক'ব পাৰোঁ প্ৰেজেণ্ট টেন্স বুলি ক'ব পাৰোঁ ছেকেণ্ড চেণ্টেন্সটো আমি কি বুলি ক'ব পাৰোঁ পাষ্ট টেন্স আৰু থাৰ্ড চেণ্টেন্সটো আমি ক'ব পাৰোঁ ফিউচাৰ টেন্স অৰ্থাৎ ইয়াৰ পৰা আমি কি বুজিলোঁ টেন্স আৰ অফ থ্ৰী টাইপছ নাম্বাৰ ওৱান ইজ প্ৰেজেণ্ট নাম্বাৰ টু ইজ past number 3 is future অৰ্থাৎ present past আৰু future আমাক কি বুজায় এটা ভাৰ্বৰ এটা পাৰ্টিকুলাৰ ভাৰ্বৰ কোনটো টাইমত হৈছে পাষ্টতেই হৈছে নে কামটো অলৰেডি হৈ গ'ল কোনটো টাইমত হ'ব নে পিছত হ'ব কামটো নে এতিয়া হৈ আছে সেই কথাটো বুজায় অৰ্থাৎ আমি কি গম পালোঁ টেন্স আৰ অফ থ্ৰী টাইপছ নাম্বাৰ ওৱান ইজ প্ৰেজেণ্ট নাম্বাৰ টু ইজ পাষ্ট নাম্বাৰ থ্ৰী ইজ ফিউচাৰ এতিয়া আমি চাব লাগিব ইয়াৰে প্ৰেজেণ্ট পাষ্ট আৰু ফিউচাৰ এই তিনিটা টেন্সে আমি পাৰ্ট পাৰ্টকৈ ভালকৈ ডিছকাছ কৰিম নাও কাম টু দ্য প্ৰেজেণ্ট টেন্স এতিয়া আমি চাম প্ৰেজেণ্ট টেন্স প্ৰেজেণ্ট টেন্সৰ আকৌ চাৰিটা ভাগ আছে অৰ্থাৎ আমি প্ৰেজেণ্ট টেন্স যেতিয়া ডিছকাছ কৰিম তাৰ আমি চাৰিটা পাৰ্টত ডিছকাছ কৰিব লাগিব কাৰণ সকলো ধৰণৰ প্ৰেজেণ্ট টেন্সত হোৱা কামেই ছেইম টাইমত বা সকলো ধৰণৰ একেধৰণে নহয় গতিকে তাৰ চাৰিটা ভাগ আছে সেই ভাগকেইটা হৈছে প্ৰেজেণ্ট ইনডিফিনিট অৰ চিম্পল প্ৰেজেণ্ট প্ৰেজেণ্ট কণ্টিনিউৱাছ প্ৰেজেণ্ট পাৰফেক্ট অৰ প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ অৰ্থাৎ আমি এই চাৰিটা ভাগৰ কথা ভালকৈ ডিছকাছ কৰিব লাগিব ক'ত আমি চিম্পল প্ৰেজেণ্ট টেন্স ইউজ কৰিম কেতিয়া আমি প্ৰেজেণ্ট কণ্টিনিউৱাছ কেতিয়া প্ৰেজেণ্ট পাৰফেক্ট আৰু কেতিয়া প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ ইউজ কৰিম আমি সেইটো চাম এতিয়া ফাৰ্ষ্টতে আমি চাওঁ ইউজ অফ চিম্পল প্ৰেজেণ্ট অৰ প্ৰেজেণ্ট ইনডিফিনিট টেন্স অৰ্থাৎ চিম্পল প্ৰেজেণ্ট টেন্স সাধাৰণ এটা বৰ্তমান কালৰ এটা সাধাৰণ টেন্স অৰ্থাৎ চিম্পল প্ৰেজেণ্ট টেন্স বা প্ৰেজেণ্ট ইনডিফিনিট টেন্স আমি কেতিয়া ইউজ কৰোঁ ইয়াত মই তিনিটা ৱৰ্ড লিখিছোঁ হেবিট ৰুটিন এণ্ড ইউনিভাৰ্চেল ফেক্ট অৰ্থাৎ হেবিটত বা ৰুটিন কামত বা ইউনিভাৰ্চেল ফেক্ট এইবিলাকত আমি কি ইউজ কৰোঁ প্ৰেজেণ্ট চিম্পল প্ৰেজেণ্ট টেন্স ইউজ কৰোঁ অৰ্থাৎ চিম্পল প্ৰেজেণ্ট টেন্স কেনেকুৱা হেবিচুৱেল একশ্যনবিলাকত ফৰ এক্সাম্পল আই ড্ৰিংক কফি আমি তাত কি কৈছোঁ মই কফি খাওঁ আই ড্ৰিংক টি মই চাহ খাওঁ এইবিলাক কি হয় এটা হেবিট মোৰ এটা হেবিট সেই হেবিচুৱেল একশ্যনবিলাকত আমি কি ইউজ কৰোঁ প্ৰেজেণ্ট টেন্স বা চিম্পল প্ৰেজেণ্ট টেন্স গতিকে ফৰ এক্সাম্পল আমি কি লিখিব পাৰোঁ আই
drink coffee. অর্থাৎ ইয়াৰ ভাৰ্বৰ ডু ফৰ্মটোৱে ইউজ হৈছে ডু অৰ ডাজ। যেতিয়া আমি ডু অৰ ডাজ ইউজ কৰা বুলি কওঁ আমি মেইনলি কেতিয়া বুজি পাওঁ, ডু ইউ ন' মি, ডাজ ই গ' টু স্কুল, তেনেকুৱা ধৰণৰ চেণ্টেন্সবিলাকত আমি ডু ডাজ ইউজ কৰোঁ। অৰ্থাৎ ইণ্টাৰোগেটিভ চেণ্টেন্সবিলাক যেতিয়া কুৱেশ্যন কৰোঁ, অকল কুৱেশ্যন কৰা চেণ্টেন্সতে ডু আৰু ডাজ ইউজ হয় নেকি? নিশ্চয়কৈ হয়। ডু আৰু ডাজ ইউজ কৰিবৰ কাৰণে আমি কুৱেশ্যনিং কৰা চেণ্টেন্সবিলাকত ইউজ কৰোঁ। কিন্তু যেতিয়া আমি ভাৰ্ব এটা যেতিয়া ব্যৱহাৰ কৰিছোঁ হেবিট, অৰ্থাৎ ইয়াতে কি ফৰ্মটো ইউজ হৈছে, আই ড্ৰিংক কফি, ইয়াত ডু ফৰ্মটো ইউজ হৈছে ভাৰ্বৰ, যেতিয়া চি হ'ব, আই হোৱা কাৰণে ফাৰ্ষ্ট পাৰ্চন ছিংগুলাৰ নাম্বাৰৰ ক্ষেত্ৰত আমি কি ইউজ কৰোঁ, আই ড্ৰিংক কফি, ইয়াত ডু ফৰ্ম ইউজ হৈছে। নেক্সট যদি চি হয়, থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ অৰ সমথিং নেম, কিবা এটা নাম যদি হয়, হৰি, ৰাম, এটচেট্ৰা, চি, উই কেনট ৰাইট চি ড্ৰিংক কফি, ইট উইল বি এ ৰং। চ' উই হেভ টু ৰাইট চি ড্ৰিংকছ কফি। ডেট মিনচ আমি ইয়াত ডাজ ফৰ্ম ইউজ কৰিছোঁ। সেই ভাৰ্বৰ আমি ড্ৰিংকছ লিখা মানে এছ এটা যে ইউজ কৰিছোঁ বিকজ অফ ডেট থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ। আৰু আমি এতিয়া কি বুজিলোঁ, চিম্পল প্ৰেজেণ্ট টেন্স আমি কেতিয়া ইউজ কৰিব পাৰোঁ, হেবিচুৱেল একশ্যনবিলাকত। নেক্সট আছে ৰুটিন, ৰুটিন ৱৰ্কবিলাক, যেনেকৈ আই গ' টু স্কুল এভৰি ডে, আই গ' টু স্কুল এভৰি ডে, অৰ আই কেন ৰাইট আই ডু নট গ' টু স্কুল on Sundays, is not it? I can also write I do not go to school on Sundays. That means মই Sunday স্কুললৈ নাযাওঁ। ইয়াত আমি কি ইউজ কৰিছোঁ, চিম্পল প্ৰেজেণ্ট টেন্স। নেক্সট এটা আহিলে ইউনিভাৰ্চেল ফেক্ট। ইউনিভাৰ্চেল ফেক্ট কোনবিলাক, দ্য চান ৰাইজেছ ইন দ্য ইষ্ট, the sun rises in the east, etu eta ki hoy universal fact. Yet ami ki use korisu, rises verb or do does form use korisu, orthat ami eta universal factor khetrot hodai ami ki koru, simple present tense use koru. Enekwa bilak khetrot ami ki use koribo lage, simple present tense ba present indefinite tense. Etiya swa ami present continuous tense ami ketia use koru. ইয়াত কি কৈছোঁ, কণ্টিনিউৱাছ। কণ্টিনিউৱাছ ৱৰ্ডটোৱে কি বুজায়, কণ্টিনিউৱাছ মিনচ এটা কাম কণ্টিনিউ হৈ আছে, এটা কাম হৈ থকা বুজায়। প্ৰেজেণ্ট মানে কেতিয়া হৈ আছে কামটো, প্ৰেজেণ্টত হৈ আছে, অৰ্থাৎ বৰ্তমান যেতিয়া এটা কাম কণ্টিনিউৱাছলি চলি থাকিব সেই কামটোক আমি কি বুলি ক'ম, প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত থকা বুলি ক'ম। এতিয়া প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত আমি কি লিখিছোঁ, তাৰ এটা এক্সাম্পল লৈ লওঁ আমি, হি ইজ শ্লিপিং, সি শুই আছে, অৰ্থাৎ সি এতিয়া শুই আছে, মানে সি শুই থকা কামটো এতিয়া কৰি আছে, গতিকে সেইটো এটা কি হ'ব, প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ এক্সাম্পল। চি ইজ ৰাইটিং, আই এম টকিং টু ইউ, আই এম গিভিং এ ভিডিঅ' লেকচাৰ, অল দিছ টাইপ অফ থিংছ আৰ এক্সাম্পলছ অফ প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স। আৰু এটা মই চেণ্টেন্স লিখিছোঁ, আই এম গয়িং টু গুৱাহাটী টুমৰ', I am going to Guwahati tomorrow. I am going to Kolkata tomorrow. She is going to her home tomorrow. Yat ki hoise? Kam tu hobo kaile, tomorrow. Still I am writing I am going to. Here I am using the present continuous tense. Because yat ki hoise? Tomorrow je Guwahati jam heto completely fixed. Fixed eta kam kori moi kailoi. আৰু ইয়াত টাইম মেনশ্যন কৰা হৈছে টুমৰ', ইফ ইট ইজ নট ৰিটেন দ্য ৱৰ্ড টুমৰ', দেন উই কেনট ইউজ আই এম গয়িং টু। যেতিয়া মই লিখিছোঁ আই এম গয়িং টু, ডেট মিনছ টুমৰ' মই গুৱাহাটীলৈ যামেই, সেইকাৰণে মই কি লিখিছোঁ, আই এম গয়িং টু। এনেকুৱা ধৰণৰ কেছবিলাকতো কি হয়, কেতিয়াবা আমি প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স ইউজ কৰোঁ। নেক্সট কাম টু দ্য প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স, অৰ্থাৎ আমি প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স কেতিয়া ইউজ কৰোঁ আমি সেইটো চাম, আৰু কেনেকৈ ইউজ কৰোঁ। প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সৰ ক্ষেত্ৰত আমি কি কৰোঁ, হেভ বা হেজ ইউজ কৰোঁ। হেভ বা হেজ ইউজ কৰি তাৰ লগতে আমি ভাৰ্বৰ যিটো থাৰ্ড ফৰ্মটো, অৰ্থাৎ ভাৰ্বৰ যিটো পাষ্ট পাৰ্টিচিপল ফৰ্ম, সেইটো ইউজ কৰোঁ।
past participle form of the verb. Tenuka kitaman example ami loilo. I have done the sum. Orthat ami eta kam korilo, eta problem solve korilo, eta onko korilo. Orthat I have done the sum boli ami kyo likhilu. A kam to shesh hoa bujhaise. He sum to kori he hua bujhaise aru he kam to a just hua bujhaise kam to mane enekua je otitot bahut agote kiba ta kam hoi goise tenekua no hoy kintu ei kam to jodi just he hoy ei matro he hua kam eta bujabor karone ami ki use koru present perfect tense orthat I have done the sum moi onko to just kori he hoise tenekua aru eta example ami nobo paru. He has eaten the mango. He has eaten the mango. Orthat he ate just mango to khai pelale. Orthat mango to khale he ketia khale ei olop agote khaise. Mane etu he ate the mango ba kaliye khua tenuka nohoy. Ei just mango to khai khek korise. Odike yar ami ki korisu I logot. Yar ami ki korisu I logot have used korisu aru he logot. Has used korisu. Orthat first person singular number or khetrot ami have used korim. Aru third person singular number or khetrot ami has used koru. They have. Ebilakor logotu have used hoy. Plural hoy gole have hoy jay. Tenekoi ami present perfect tense to use koriba paru. Eti ami sam present perfect continuous tense. Orthat yat ki hobo eta kam. Present perfect. Orthat kam to present perfect at present tense or hobo kam tu kintu continuous orthat bostu eta agote arambho hoy jodi etia loike soli thake present continuous ot ki hoy bostu tu etia hoy thake kintu present perfect continuous ot ki hoy bostu tur arambhoni tu agote hol orthat since ba since use koribo lagibo ami heblakot mane agote arambho hoy jodi kam tu etia loike soli ase tene hole tenekua dhoronor sentence bilakot ami ki use korim present perfect continuous tense. Tarta example ami loilo. He has been reading in this school since 2010. Orthat 2010 sonor porai he ekhon schoolot porhi ase. Yat ki hoise ami keneke use korisu verbor logot ami has been ba have been ami use korbo paru they hole have been likhim I hole have been likhim yar been word to ahi jay present perfect continuous or karone ami prothomote have ba has use korim next we have to write been then we have to use the ing form of the verb mane verb or jitu simple verb tur jitu form tar logote ami ki use korim ing use korim jeneke ami continuous tense ot use korisilu teneke ami present perfect continuous ot ing use korim kintu tar logote ami has been ba have been use koribo lagibo korike eneko dhoronor sentence bilakot ami present perfect continuous tense use koru ami aji video tot ki ki hikilu tense kak koi tense or bhag keta ki ki simple present past future aru ami present tense or ki ki bhag ase aru prottek tu bhage ami details ami next past tense aru future tense gutai keta bhagor bikhoy ami detail study koribo lagibo aru jodi mor video tu bhal lagile tente like koribole na pahoriba share koriba aru jodi amar channel tu subscribe kora nai tene hole subscribe kori laba aru bell icon tu click kori diba tite tumaloke information bilak pai thakiba.